গুড মৰ্ণিং সকলোকে। মই আৰু মোৰ বেষ্ট ফ্ৰেণ্ডজনী ৰাতিপুৱা উঠিছিলোঁ আৰু উঠি কেনে মৰ্ণিং ৱাক কৰিবলৈ গ'লোঁ আৰু মই এনেই ভালকৈ নাজানো কেনেকৈ ব্লগ কৰিব লাগে, কিন্তু হ'লেও কৰি আছোঁ চেষ্টা অলপকৈ। বহুত ঠাণ্ডা পৰিছে কিন্তু চাইছেনে, মই আৰু তাই গৈছোঁ পূৰা সকলোফালে কুঁৱলী পৰি আছে। এইফালে গাড়ীও চলিছে, কিন্তু ৰাতিপুৱা যেনেই হওক বহুত মানুহ কিন্তু উঠে। কিন্তু পিছে আমি দুজনীও গ'লোঁ ৰাতিপুৱা যোৱা ৰাতি মানে ক'ৰবাত গৈছিলোঁ ফুৰিবলৈ, তো ৰাতি সেইটোৱে মই তাইক কৈ আছোঁ। লিপষ্টিকটো এতিয়াও আছে, মানুহে ভাবিব কি ৰাতিপুৱা লিপষ্টিক লগ আহিছে, হ'লেও সেইটো নহয় দিয়ক। কালি ফুৰিবলৈ গৈছিলোঁতো, সেইকাৰণে ৰৈ গ'ল আৰু। তো সেইটোৱে আৰু সৰু সৰু ব্লগ আৰু পাৰিলে ছাপোৰ্ট কৰিব, লাইক কৰিব। অ'কে, বাই দিয়ক। ইমানখিনি কয় মই সামৰি মাৰিলোঁ আৰু মোৰ ভিডিঅ'টো। বাই বাই, টাটা।